আজি আমাৰ অসম মন্ত্ৰীসভাৰ এখন বৈঠক বঙাইগাঁও জিলাত অনুষ্ঠিত হবলৈ গৈ আছে। আজি দিনটো আমাৰ বাবে এটা অত্যন্ত গৌৰৱৰ দিন। এই 24 নৱেম্বৰৰ দিনটোক অসমবাসীয়ে অত্যন্ত গৌৰৱেৰে সৈতে লাচিত দিৱস পালন কৰে। কেবিনেট বৈঠকৰ প্ৰাক মুহূৰ্তত মই মোৰ সতীৰ্থসকলৰ সৈতে অসমৰ সৰ্বকালৰ শ্ৰেষ্ঠ জাতীয় মহানায়ক লাচিত বৰফুকন আৰু তেখেতৰ বীৰ গাথা গৌৰৱময় কৰ্মৰাজিক সোঁৱৰণ কৰি আমি তেখেতৰ প্ৰতি শ্ৰদ্ধা নিবেদন কৰিছোঁ। যোৱা কেইদিনমান আগতে মই লাচিত বৰফুকনৰ সমাধিস্থানলৈ গৈ আহিছিলোঁ আৰু আজি আমি সকলোৱে ঐক্যবদ্ধভাৱে তেখেতৰ প্ৰতি শ্ৰদ্ধা জনাইছোঁ। লাচিতৰ বীৰত্ব আৰু শৌৰ্যই যুগে যুগে অসমীয়া জাতিক ভাৰতীয় জাতিক প্ৰেৰণা যোগাই যাব আৰু তেখেতে যি মহান আদৰ্শৰে অসমৰ পৰা মোগলক আঁতৰাই পঠাইছিলে, মোগলক ভেটিছিলে, সেই কৰ্মযুদ্ধত আমিও যাতে ব্ৰতী হৈ থাকিব পাৰোঁ তাৰ বাবে তেখেতৰ পৰা আশীৰ্বাদ বিচাৰিছোঁ। আজি আমাৰ অসম মন্ত্ৰীসভাৰ এখন বৈঠক বঙাইগাঁও জিলাত অনুষ্ঠিত হবলৈ গৈ আছে। আজি দিনটো আমাৰ বাবে এটা অত্যন্ত গৌৰৱৰ দিন। এই 24 নৱেম্বৰৰ দিনটোক অসমবাসীয়ে অত্যন্ত গৌৰৱেৰে সৈতে লাচিত দিৱস পালন কৰে। কেবিনেট বৈঠকৰ প্ৰাক মুহূৰ্তত মই মোৰ সতীৰ্থসকলৰ সৈতে অসমৰ সৰ্বকালৰ শ্ৰেষ্ঠ জাতীয় মহানায়ক লাচিত বৰফুকন আৰু তেখেতৰ বীৰ গাথা গৌৰৱময় কৰ্মৰাজিক সোঁৱৰণ কৰি আমি তেখেতৰ প্ৰতি শ্ৰদ্ধা নিবেদন কৰিছোঁ। যোৱা কেইদিনমান আগতে মই লাচিত বৰফুকনৰ সমাধিস্থানলৈ গৈ আহিছিলোঁ আৰু আজি আমি সকলোৱে ঐক্যবদ্ধভাৱে তেখেতৰ প্ৰতি শ্ৰদ্ধা জনাইছোঁ। লাচিতৰ বীৰত্ব আৰু শৌৰ্যই যুগে যুগে অসমীয়া জাতিক ভাৰতীয় জাতিক প্ৰেৰণা যোগাই যাব আৰু তেখেতে যি মহান আদৰ্শৰে অসমৰ পৰা মোগলক আঁতৰাই পঠাইছিলে, মোগলক ভেটিছিলে, সেই কৰ্মযুদ্ধত আমিও যাতে ব্ৰতী হৈ থাকিব পাৰোঁ তাৰ বাবে তেখেতৰ পৰা আশীৰ্বাদ বিচাৰিছোঁ।